हेलो एवरीवन, वेलकम टू उत्पल केमिस्ट्री। सो आज आमार केमिकल बॉन्डिंग पार्ट टू अलरेडी मैं पार्ट वन आपलोड दिसिलु जो तुम लोगर आमार जेखिनि नॉर्मल कॉन्सेप्ट आसिल बेसिक खिनि केमिकल बॉन्डिंग कोवेलेंट आयोनिक कम्पाउंड आइसो स्ट्रक्चरल आइसो लेवल एबिलाक तुम लोगर आमि कॉन्सेप्ट खिनि डिस्कस करिसिलु क्वेश्चनर सहायत। आज आमार सेकेंड पार्ट टू भिविटी लगते हाइब्रिडाइजेशन और VSEPR थियोरी ऊपर अहा क्वेश्चन बिलाक आमि डिस्कस करिम। सो भिडिओ स्टार्ट करूँ और भिडिओ शेष लेकिन चाय थकबा गोटेखी कन्सेप्ट तुम लोगों क्लियर हम इतना हम प्रथम क्वेश्चन तो लेकिन द करेक्ट स्टेटमेंट एम वन टू थ्री मैं इतने तीनटा स्टेटमेंट दिया तार भर कौन करेक्ट हम इतना प्रथम कथा कैसे वैलेंस बॉन्ड थ्योरी कैन नॉट एक्सप्लेन द कलर एक्जिबिटेड बाय ट्रांजिशन मेटल कॉम्प्लेक्सेस। यस इट इज ट्रु यूर कारण तुम लोग वैलेंस बॉन्ड थ्योरी फेल मारी है ना देन वैलेंस बॉन्ड थ्योरी कैन प्रेडिक्ट क्वांटिटेटिवली द मैग्नेटिक प्रॉपर्टीज ऑफ ट्रांजिशन मेटल कॉम्प्लेक्स यू देखा पारे ने वैलेंस बॉन्ड थ्योरी तुम लोगों यू हम नारे ये वैलेंस बॉन्ड थ्योरी तुम ये पैरामैग्नेटिक तुम ऑक्सीजन पैरामैग्नेटिक नॉर्मल वस्तु कौन जो ऑक्सीजन मॉलिक्यूल तो पैरामैग्नेटिक है जो वैलेंस बॉन्ड थ्योरी यू स्टेटमेंट दी नारी भूल सो ये बस्तुर कारण कि टोटली रंग कैन प्रेडिक्ट कैसे ना सो टोटली यू रंग देन वैलेंस बॉन्ड थ्योरी कैन नॉट डिस्टिंग्विश लाइगेंड एज वीक एंड स्ट्रॉंग फील्ड वन सो इट इज ऑल्सो करेक्ट वन सो ऑप्शन नम्बर कौन तो हम तुम लोग ऑप्शन नम्बर डी वन एंड थ्री ओनलि करेक्ट स्टेटमेंट कैसे इतने ओके नेक्स्ट तो द करेक्ट स्टेटमेंट अबाउट ICl5 एंड ICl4 माइनास इतना ICl5 जो चाह जा ICl5 ओके ICl5 तो प्रथम चाँ आई आयोडिन थके सतटा और क्लोरीन आते इतने पाँच सो टोटल वन बाय टू इंटू टूवेल्व इकुअल टू सिक्स मानने कि पबा SP3D2 ओके नेक्स्ट तो चुना ICl4 माइनास हाफ ऑफ आयोडिन सतटा वैलेंस इलेक्ट्रॉन क्लोरीन आज चार और हाइब्रिडाइजेशन ऊपर जाना ना इनके तुम लोग तुम लोग सिक्स मानने SP3D2 ओके आम ये दूटा गम पाल नाउ तुम लोग हल कथा तो इतने ऑप्शन कैटा दी आसे ICl5 इज स्क्वायर पिरामिडल एंड ICl4 माइनास इज टेट्राहेड्रल टेट्राहेड्रल तो टोटली हम नारे नाउ नेक्स्ट दिसे ICl5 इज स्क्वायर पिरामिडल एंड ICl4 माइनास इज स्क्वायर प्लेनार बोथ आर आइसोस्ट्रक्चरल आइसोस्ट्रक्चरल हम पारे निकि आइसोस्ट्रक्चरल तो हम नारे ICl5 इज ट्राइगोनल बाय पिरामिडल एंड ICl4 माइनास इज टेट्राहेड्रल यू तुम लोगों नहय चुआ प्रथम कथा हल जी हाइब्रिडाइजेशन पाई हाइब्रिडाइजेशन तो आमार हल ऑक्टाहेड्रल कारण और ऑक्टाहेड्रल इते तुम कईटा ऑक्टाहेड्रल तुम थके छटा बट इते आज पाँच सो पाँच थकिले कि है कम्पाउंड तो स्ट्रक्चर तो स्क्वायर पिरामिडल और चार थकिले कि है स्क्वायर प्लेनार बुझि पासाने सो ऑप्शन नम्बर कौन तो करेक्ट हम ऑप्शन नम्बर बी विल बी द करेक्ट ऑप्शन नेक्स्ट आहू आम तीन नम्बर क्वेश्चन तो लेकिन द आयन डेट हेज SP3D2 हाइब्रिडाइजेशन फर द सेंट्रल एटम एक मात्र कोई मात्र जे ICl4 माइनास कारण तुम लोग SP3D2 हाइब्रिडाइजेशन आसिल एक मात्र कोई देखाल ना मैं सो ऑप्शन नम्बर सी विल बी द करेक्ट ऑप्शन नेक्स्ट तो चुना द साइज ऑफ द आइसो इलेक्ट्रॉनिक स्पेसिज Cl माइनास आर्गन दिया कैल्शियम 2 पॉजिटिव इज एफेक्टेड बाय यू किहर कारण इफेक्ट कर मानने कने एफेक्ट कर तुम लोग चाह जा आइसो इलेक्ट्रॉनिक स्पेसिजर रेडियास तो तुम लोग इनवार्सलि प्रोपोर्शनल कार लोग तुम लोग जी है ना न्यूक्लियर चार्जर इनवार्सलि प्रोपोर्शनल है मानने जिमान बेसि न्यूक्लियर चार्ज तो बाढ़ मानने न्यूक्लियर चार्ज तो जिमान बाढ़ मानने सेन्ट्रेलर न्यूक्लियर चार्ज तो जिमान बाढ़ सीमान बेसि चार्ज तो सोकाले टानी पार न बेसि कम्पेक्ट स्ट्राक्चार हम सो न्यूक्लियर चार्जर इ एफेक्ट कर न्यूक्लियर चार्जे एफेक्ट कर ये एफेक्ट करे ओके सो ऑप्शन नम्बर कौन तो करेक्ट हम चार नम्बर ऑप्शन नम्बर डि विल बी द करेक्ट ऑप्शन नेक्स्ट आहो आम पाँच नम्बर क्वेश्चन तो लगे इन हुईच अफ द फलोइंग प्रसेस द बोन ऑर्डर हेज इनक्रीज एंड पेरामेगनेटिक केरेक्टर हेज चेन्ज टू डायमेगनेटिक
এতিয়া বৰ্ণ অৰ্ডাৰ চেঞ্জ হোৱাৰ লগে লগে সবৰে এটা কথা কওঁ, মই যেতিয়া 14 থাকে ন, 14 যেতিয়া ইলেক্ট্ৰনৰ নাম্বাৰ 14 থাকে তেতিয়া এইটোত বৰ্ণ অৰ্ডাৰ কিমান হয়, 3। দেন 15 হলে তোমাৰ 2.5, আৰু 13 হলেও তোমাৰ কি হ'ব, 2.5, তাৰপিছত 16 হলে 2। এতিয়া চোৱা, যিমানে বেছি পইণ্ট ওৱান ওৱানকৈ বাঢ়ি যায় আছে ইলেক্ট্ৰনৰ নাম্বাৰ, একেটা ইলেক্ট্ৰনৰ নাম্বাৰ দেই, ইলেক্ট্ৰনৰ নাম্বাৰ যিমানে বেছি বাঢ়ি যায় আছে 0.5কৈ কমি যায় আছে, বুজি পাইছা? 14টো হ'ল নৰ্মেল ৰেফাৰেঞ্চ, অ'কে, 14 to 3, নাইট্ৰজেনৰ 14 থাকে ন, চ' 3টা হয়। নাও এতিয়া যদি চাব যোৱা এন অ', এতিয়া এনৰ কিমান আছে, এনত তোমাৰ আছে 15টা ইলেক্ট্ৰন, 7+8=15। দেন এন অ' পজিটিভত কিমান আছে, 14 ইলেক্ট্ৰন। এটা বস্তু মনত ৰাখিবা, যেতিয়া তোমালোকৰ 15 থাকিব ন, 15 থাকিলে ই কি হ'ব, পেৰা, আৰু এইটো কি হ'ব, ডায়া, 14টা ইলেক্ট্ৰন আছে। নাও নাইট্ৰজেনত কিমান থাকে, 14টা ইলেক্ট্ৰন থাকে, আৰু যেতিয়া N2 পজিটিভ হয় তেতিয়া কিমান হ'ব, 13টা হ'ব, আৰু 13টা হ'লে তোমাৰ বৰ্ণ অৰ্ডাৰ 2.5 আহিব, 2.5 অহাৰ লগে লগে ই পেৰা হ'ব। মই বুজাই যাই আছোঁ দেই, একেলগে তোমালোকে ডিছক্ৰাইব কৰিবা, একেবাৰে বহুত ধুনীয়া কুৱেশ্যন, ডায়া আৰু পেৰা। নাও অক্সিজেনত থাকিব 16, আৰু ই যায় কিমান পাইছে, 18, এইটোত হৈছে 16, আৰু ই আহি পাইছে আল্টিমেটলি যায় 15। চোৱা অক্সিজেনটো ইয়াতে আছিল, অক্সিজেনটো নৰ্মেলি পেৰামেগনেটিক থাকে, অ'কে, অ' টু পজিটিভ যদি চাব যোৱা অক্সিজেনটো, অ' টু পজিটিভটো কি হয়, তোমালোকৰ পেৰামেগনেটিক হয়, বুজি পাইছা? মনত ৰাখিবা, অক্সিজেন অ' টু দেই, অ' টুত তোমাৰ 2টা আনপেয়াৰ ইলেক্ট্ৰন থাকে, কেইটা, 2টা, আৰু অ' টু পজিটিভত অনলি 1টা আনপেয়াৰ ইলেক্ট্ৰন থাকে, আহিব পাৰে দেই, অ' টুটো, এইটো অ' টুৰ কাৰণে তোমাৰ 2s+1 যদি ওলোৱা স্পিন মাল্টিপ্লিচিটি কিমান হ'ব, 3 হ'ব, বুজি পাইছা? মানে 1 × 3, আৰু ইয়াৰ কাৰণে হ'ব 2 হ'ব, মানে অ' টু পজিটিভটো তোমালোকৰ ডাবলেট বুলি ক'ব পাৰি, আৰু অ' টুটো তোমাৰ ট্ৰিপলেট বুলি ক'ব পাৰি। আৰু কুৱেশ্যনটো কি আছিল, ইনক্ৰিজ এণ্ড পেৰামেগনেটিক কেৰেক্টাৰ হেজ চেঞ্জ টু ডায়ামেগনেটিক, ইয়াৰেতো পেৰাৰ পৰা পেৰালৈ কি গৈছে, একো ট্ৰেঞ্জিশ্যন নাই, বাট অ' টু- এইটো কিহলৈকে আহি গ'ল, ডায়ালৈকে আহি গৈছে, এইটো কি আছিল, অ' টুটো পেৰা আছিল, চ' পেৰাৰ পৰা চেঞ্জটো ডায়মেগনেটিক, বুজি পাইছা? চ' অপশ্যন নম্বৰ কোনটো কাৰেক্ট হ'ব, অপশ্যন নম্বৰ তোমালোকৰ, ৰ'বা এক মিনিট, অপশ্যন নম্বৰ তোমালোকৰ, বাট চোৱা ইয়াতে আৰু এটা কথা কৈছে যে বৰ্ণ অৰ্ডাৰ হেজ ইনক্ৰিজ, বৰ্ণ অৰ্ডাৰ ইয়াতে 16 থাকিলে বৰ্ণ অৰ্ডাৰ কিমান আছিল, 2, আৰু অ' টু টু মাইনাছত বৰ্ণ অৰ্ডাৰ কিমান হ'ব, যায় যায় 1 হ'ব, বুজি পাইছানে? 2ৰ পৰা 1লৈকে গৈছে, বৰ্ণ অৰ্ডাৰ ইনক্ৰিজ হোৱাৰ কথা কৈছিল, চ' ইনক্ৰিজটো হোৱা নাই ইয়াতে, চ' এইটো হ'ব নোৱাৰে, বুজি পাইছানে? এইখিনিলৈকে লিখিছা তোমালোকে। নাও এন টুৰ কথাটো মই কৈছিলোঁ যে ই কিমান আছিল, 14, আৰু ই কিমান হয়, 13, চ' এইটোতো হ'ব নোৱাৰে তোমালোকৰ কাৰণে, বাট এন অ'ত চোৱা, এন অ', এইটো আছিল 15, ই আছিল পেৰা, আৰু এন অ' পজিটিভ, ই হ'ল 14টা ইলেক্ট্ৰন, ই হ'ল ডায়া, 15টা ইলেক্ট্ৰন থাকিলে ইয়াৰ বৰ্ণ অৰ্ডাৰ আহিব, ইয়াৰ বৰ্ণ অৰ্ডাৰ তোমালোকৰ আহিব 2.5, আৰু 14টা ইলেক্ট্ৰন থাকিলে বৰ্ণ অৰ্ডাৰ আহে 3। চ' অপশ্যন নম্বৰ কোনটো কাৰেক্ট হ'ব, অপশ্যন নম্বৰ ডি উইল বি দ্য কাৰেক্ট অপশ্যন। চ' ভালকৈ লিখি ল'বা এইটো কুৱেশ্যন, এইটো কুৱেশ্যন অলপমান দীঘল আছিল, মই ডিছক্ৰাইব কৰোঁতে দীঘল হৈছে, তথাপিও গোটেইখিনি কথা কৈ দিছোঁ মই তোমালোকক, চ' লিখি ল'বা। নেক্সট কুৱেশ্যনটো চোৱা, দ্য টোটেল নাম্বাৰ অফ লোন পেয়াৰ অফ ইলেক্ট্ৰন ইন আই থ্ৰী মাইনাছত তোমাৰ লোন পেয়াৰ অফ ইলেক্ট্ৰনৰ কথা সুধিছে। আই থ্ৰী মাইনাছৰ যদি ষ্ট্ৰাকচাৰটো চাব যোৱা, মই ডিৰেক্টলি লিখি দিছোঁ আই থ্ৰী মাইনাছৰ ষ্ট্ৰাকচাৰটো, সেইদিনাখনো আহিছিল এইটো কুৱেশ্যন দেই, তোমালোকৰ ডিব্ৰুগড় ইউনিভাৰ্চিটি কুৱেশ্যনত আছিল। চ' এইটো ষ্ট্ৰাকচাৰ, ইয়াতে কেইটা লোন পেয়াৰ আছে, তোমালোকৰ এই চেণ্ট্ৰেল আয়'ডিনটোত তোমালোকৰ কেইটা লোন পেয়াৰ আছে, 3টা, আৰু একেটা আয়'ডিনত কিমান, 3টা 3টাকৈ আছে, বুজি পাইছানে? গোটেইকেইটাতে 3টা 3টাকৈ আছে লোন পেয়াৰ। চ' অপশ্যন নম্বৰ কোনটো কাৰেক্ট হ'ব,
অপশন নম্বৰ চি টু, মানে নটা লোন পেয়াৰ আছে, বুজি পাইছা? দেন আহোঁ 7 নম্বৰ কুৱেশ্যনটোলৈকে। দ্য গ্ৰুপ হেভিং আইচ' ইলেক্ট্ৰনিক স্পেচিছ, আজি আজি এটা কৰাইছোঁ অলৰেডি মৰ্ণিং তোমালোকৰ দুপৰীয়া, যে অ' টু মাইনাছ, অ' টু মাইনাছত কেইটা ইলেক্ট্ৰন থাকিব, মই এটা এটাকৈ লিখি দিওঁ। অ' টু মাইনাছত থাকিব তোমালোকৰ 8 10টা, তোমালোকৰ এফ মাইনাছ এগেইন 10টা, তাৰপিছত ছ'ডিয়াম পজিটিভ 10টা, দেন মেগনেচিয়াম প্লাছ টু 10টা ইলেক্ট্ৰন। চ' অপশ্যন নম্বৰ এ উইল বি দ্য কাৰেক্ট অপশ্যন, হৈ যাব। নেক্সটটো আহোঁ, দ্য কাৰেক্ট ষ্টেটমেণ্ট ফৰ দ্য মলিকুল চি এছ আই থ্ৰী। চোৱা, চি এছ আই থ্ৰী মলিকুলটো এনেকৈ তোমালোকৰ কনচিষ্ট হয় দেই, চি এছ আই আৰু আয়োডিন, মানে ইট কণ্টেইন চি এছ প্লাছ আয়োডিন আই মাইনাছ দেন দেন আয়োডিন, মানে ইট কণ্টেইন চি এছ পজিটিভ আয়ন আই আই মাইনাছ এণ্ড লেটিছ আয়োডিন মলিকুল। অ'কে, নেক্সট আহোঁ, দ্য স্পেচিছ হেভিং পিৰামিডেল স্পেচ শ্বেপ, পিৰামিডেল শ্বেপ শ্বেপ থাকিব লাগিলে তোমালোকৰ কোনটো মলিকুলৰ পিৰামিডেল শ্বেপ থাকে, তোমালোকৰ এই মলিকুলটো, বুজি পাইছা? এই মলিকুলটো তোমালোকৰ কি হ'ব, পিৰামিডেল শ্বেপ থাকিব। ইয়াতে যদি চাব যোৱা, মই ডাইৰেক্টলি কৈ দিওঁ, ছালফাৰত 6টা আছে, ফ্লৰিনত 2টা আছে, অক্সিজেন থাকিলেতো আমি অক্সিজেনৰ কথা নলওঁৱেই। চ' ডিৰেক্টলি ইয়াক যদি হাফেদি ডিভাইড কৰা, হাফেদি যদি ডিভাইড কৰা, তোমালোকৰ কিমান হ'ব, ফ'ৰ হ'ব, ফ'ৰ হ'ব, ফ'ৰ হ'লে এছ পি থ্ৰী হ'ব, তিনিটা মলিকুল আছে, তিনিটা এটম আছে ন, টোটেল চাৰাউণ্ডিং এটম তিনিটা আছে। চ' তোমালোকৰ হাইব্ৰিডাইজেশ্যনটো এছ পি থ্ৰী হ'ব, বাট শ্বেপটো তোমালোকৰ কি হ'ব, পিৰামিডেল হ'ব। অ'কে, নেক্সট আহোঁ 10 নম্বৰ কুৱেশ্যনটোলৈকে। এজিউমিং ডেট হুনছ ৰুল ইজ ভায়োলেটেড, দ্য বন অৰ্ডাৰ এণ্ড মেগনেটিক কেৰেক্টাৰ অফ দ্য মেগনেটিক নেচাৰ অফ দ্য ডায়েটমিক মলিকুল অফ বি টু। এতিয়া তোমালোকৰ এইটো কুৱেশ্যন যদি সোধে, তোমালোকক বন অৰ্ডাৰ এণ্ড মেগনেটিক মমেণ্ট সুধিছে, তোমালোকৰ যদি বৰণটো চোৱা ন, বৰণটো চালে ছিগমা ওৱান এছ টু, ছিগমা ষ্টাৰ ওৱান এছ টু, দেন ছিগমা টু এছ টু, ছিগমা ষ্টাৰ টু এছ টু, দেন আহিব পাই টু পি ৱাই লিখা বা এক্স লিখা, পাই টু পি ৱাই লিখা, এই দুটা প্ৰথমতে আহিব। নাও যদি তোমালোকৰ কি আছে, বৰণ টু পজিটিভ, বাট কি কৈছে, হুনছ ৰুলটো তোমালোকৰ ভায়োলেট হৈছে, হুনছ ৰুলটো ভায়োলেট হ'লে ডিৰেক্টলি এটা এনে নৰ্মেলি তোমাৰ বৰণ টু, বৰণ টু বুলি ক'লে 10টা ইলেক্ট্ৰন আহিব লাগে, বাট এতিয়া আমাৰ 8টা ইলেক্ট্ৰন অলৰেডি ফিল আপ কৰিলোঁ, 10টা ইলেক্ট্ৰন কেনেকৈ হ'ব, 10টা ইলেক্ট্ৰন তোমালোকৰ ইয়াতে এটা আহিব লাগিছিল আৰু ইয়াতে এটা আহিব লাগিছিল এইটোত, বাট তোমাৰ কি হ'ব, যিহেতু হুনছ ৰুল এপ্লাই নকৰে, চ' ইয়াতেই ডিৰেক্টলি আমি সোমাই দিম, এইটো সোমাব নালাগে, বুজি পাইছানে, মানে ইয়াতেই তোমাৰ 2টা ইলেক্ট্ৰন সোমাব। চ' ইয়াৰ কেৰেক্টাৰটো কি হ'ল, ইয়াৰ কেৰেক্টাৰটো তোমাৰ ডায়মেগনেটিক পালোঁ, আৰু বুজি পাইছানে, ডায়মেগনেটিক পালোঁ, আৰু বন অৰ্ডাৰ যদি চাব যোৱা, বন্ডিং আছে 2টা 4টা 6টা 6টা, আৰু এণ্টি বন্ডিং আছে 4টা, মানে 1, মানে বন অৰ্ডাৰ পাবা 1 আৰু ডায়মেগনেটিক, বুজি পাইছা, এইটো হ'ল আমাৰ অপশ্যন নম্বৰ। নেক্সট আহোঁ, দ্য স্পেচিছ হেভিং বন অৰ্ডাৰ ডিফাৰেণ্ট ফ্ৰম ডেট ইন চি অ'। এতিয়া চি অ'ৰ যদি বন অৰ্ডাৰ চাব যোৱা, চি অ' মই অলপ আগতে কৈছোঁ কেনেকৈ বন অৰ্ডাৰ ওলাবা তোমালোকে, কাৰ্বনৰ আছে 6টা, অক্সিজেনৰ আছে 8টা, টোটেল পালা 14, চ' বন অৰ্ডাৰ কিমান, 3। বাকীবিলাকৰ চোৱা, বন অৰ্ডাৰ চি এনৰ আছে 6টা, নাইট্ৰজেনৰ আছে 7টা, আৰু এটা চাৰ্জ আছে 14টা, এইটো নাইট্ৰজেনৰ হ'ল 14টা, এইটোৰ হ'ল 7টা, 8টা মাইনাছ 1 ইকুৱেল টু 14, বাট ইয়াত চোৱা 7টা 8টা মাইনাছ 1 আছে, চ' প্লাছ 1 দিব লাগিব, এইটো হ'ব তোমাৰ 16টা। চ' অপশ্যন নম্বৰ কোনটো কাৰেক্ট হ'ব, এইটো, বুজি পাইছা, হৈ গ'ল। নেক্সট আহোঁ আমি, এমং দ্য ফলোয়িং দ্য পেৰামেগনেটিক কম্পাউণ্ড। চোৱা, পেৰামেগনেটিক কম্পাউণ্ড বুলি ক'ব গ'লে তোমালোকৰ যিটো কম্পাউণ্ড হয় ন, অলপ আগতে ডিছকাছ কৰিছিলোঁ আমি, অজন বা অ' টু, তোমালোকৰ অ' টু টু মাইনাছ, অ' টু টু মাইনাছ হৈ যোৱা, এইটোতো তোমালোকৰ কি চাৰ্জ আহিব, অ' টু টু মাইনাছ, হয়নে নহয়, অ' টু টু মাইনাছ হ'লে ইয়াতে কেইটা ইলেক্ট্ৰন থাকে, 18টা ইলেক্ট্ৰন থাকে, 18টা ইলেক্ট্ৰন থকাৰ লগে লগে তোমালোকৰ কি হ'ব, এইটো তোমালোকৰ ডায়া হ'ব, এইটো তোমালোকৰ আছে এন টু অ',
এইটোতো তোমালোকৰ একো তোমালোকে পাবই নোৱাৰা, বাট কে অ' টু, ইয়াৰ কি পাবা, অ' টু মাইনাছ। আৰম্ভণিতে আমি ডিছকাছ কৰি আহিছোঁ তোমালোকৰ এইটো কি হয়, পেৰামেগনেটিক হ'ব, বুজি পাইছা? ডিছকাছ কৰিছোঁ, বাৰে বাৰে ডিছকাছ কৰি নাথাকোঁ। হুইচ অফ দ্য ফলোয়িং কণ্টেইন মেক্সিমাম নাম্বাৰ অফ লোন পেয়াৰ অন দ্য চেণ্ট্ৰেল এটম। যদি চাব যোৱা লোন পেয়াৰ অন দ্য চেণ্ট্ৰেল এটম, এইটো আমি অলৰেডি কৰি আহিছোঁ নেকি, আমি অলৰেডি কৰি আহিছোঁ। এইটো তোমালোকৰ কি হ'ব, আই থ্ৰী মাইনাছ। ইয়াতে কেইটা লোন পেয়াৰ থাকে, ইয়াতে তিনিটা লোন পেয়াৰ থাকিব, বুজি পাইছা? থাৰ্টিনৰ তোমাৰ কি হ'ব, অপশ্যন নম্বৰ ডি। নাও আহোঁ নাম্বাৰ অফ লোন পেয়াৰ ইন এক্স চি অ' ফ'ৰ। এক্স চি অ' ফ'ৰ লোন পেয়াৰ ফ্লোৰিন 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 লোন পেয়াৰ এটা ইয়াতে থাকিব, এনেকৈ বুজি পাইছানে? জেননত তোমাৰ আঠটা ইলেক্ট্ৰন থাকে, ইয়াতে ইয়াতে এটা গৈছে, এটা গৈছে, এটা গৈছে, এটা গৈছে, চাৰিটা, ইয়াতে দুটা গৈছে, চ' টোটেল ছয়টা গ'ল, আৰু এই দুটা থাকিব। মানে লোন পেয়াৰ বুলি ক'ব গ'লে অনলি কেইটা হ'ব, এটা হ'ব, বুজি পাইছা? হৈ যাব। চ' অপশ্যন নম্বৰ কোনটো কাৰেক্ট হ'ব, অপশ্যন নম্বৰ বি উইল বি দ্য কাৰেক্ট অপশ্যন, বুজি পাইছা? নেক্সট আহোঁ আমি 15 নম্বৰ কুৱেশ্যনটোলৈকে। এমং দ্য ফলোয়িং দ্য মলিকুল উইথ দ্য হায়েষ্ট ডাইপল মোমেণ্ট। এইটো কুৱেশ্যন অলৰেডি তোমালোকৰ ক'ত আহি গৈছে, অলৰেডি তোমালোকৰ এইটো কুৱেশ্যন মে বি তোমালোকৰ ডিব্ৰুগড় ইউনিভাৰ্চিটি অহা নাই, কিন্তু এইটো অহাৰ চান্স আছে। এইটো তোমালোকৰ কি হ'ব, চি এইচ থ্ৰী চি এলৰ ডাইপল মোমেণ্ট চবতকৈ বেছি হয়, চাব পৰা তোমালোকে ইণ্টাৰনেটত চেক কৰি, বাকী বা ট'টেলি এইটোতো তোমালোকৰ দুটা পাবা, দুটা পালে তোমালোকৰ কি হ'ব, ই সেইটো ৰিজাল্টেণ্টৰ কাৰণে অলপমান কমি যাব। এইটোতো ট'টেলি মিউ ইকুৱেল টু কি পাবা, এইটো জিৰ'ই পাবা, এইটো তিনিটা আছে, আৰু কমিব বেছিকৈ, এংগল চেংগলৰ কথা লয়, অনলি এইটো অপশ্যন তোমালোকৰ কাৰেক্ট হ'ব। নেক্সট আহোঁ, হুইচ অফ দ্য ফলোয়িং মলিকুলাৰ স্পেচিছ হেজ আনপেয়াৰ্ড ইলেক্ট্ৰন। এইটো অলৰেডি ডিছকাছ কৰি আহিলোৱে এইমাত্ৰ, অ' টু মাইনাছ। কেইটা ইলেক্ট্ৰন থাকিব, 17টা ইলেক্ট্ৰন থাকিব, এইটো কি হয়, পেৰা। অ'কে, নেক্সট আহোঁ 18 নম্বৰটোলৈকে। স্পেচিফাই দ্য কোঅৰ্ডিনেশ্যন জ্যামিতি এৰাউণ্ড এণ্ড হাইব্ৰিডাইজেশ্যন অফ নাইট্ৰজেন এণ্ড বৰন এটম ইন 1:1 কমপ্লেক্স অফ বি এফ থ্ৰী এণ্ড এন এইচ থ্ৰী। নাও বি এফ থ্ৰী এণ্ড এন এইচ থ্ৰী এনেকৈ আছে 1:1 কোঅৰ্ডিনেশ্যনত। ই প্ৰথমতে আৰম্ভণিতে থাকে এছ পি টু। অ'কে, এনে নৰ্মেল বি এফ থ্ৰী থাকে এছ পি টু, বাট যেতিয়া কোঅৰ্ডিনেট হৈ গ'ল, ইয়াৰ চাৰাউণ্ডিং এটম কেইটা হৈ গ'ল, চাৰিটা, চ' ই কিহলৈকে কনভাৰ্ট হ'ব, ই হ'ব এছ পি থ্ৰীলৈকে। আৰু এমনিয়াটো অলৰেডি তোমালোকৰ এছ পি থ্ৰীয়ে হৈ আছে, চ' নাইট্ৰজেন টেট্ৰাহাইড্ৰেল এছ পি থ্ৰী, বৰণ টেট্ৰাহাইড্ৰেল এছ পি থ্ৰী, চ' 18 নম্বৰটো তোমালোকৰ কি হ'ব, বথ নাইট্ৰজেন এণ্ড তোমালোকৰ নাইট্ৰজেন আৰু বৰণ দুয়োটাই এছ পি থ্ৰীলৈকে কনভাৰ্ট হ'ব, বুজিছা? নেক্সট আহোঁ 19 নম্বৰ, দ্য কাৰেক্ট অৰ্ডাৰ অফ হাইব্ৰিডাইজেশ্যন অফ দ্য চেণ্ট্ৰেল এটম। তোমালোকৰ এমনিয়া, এমনিয়া জানা অলৰেডি, এমনিয়া এছ পি থ্ৰী এটা অপশ্যনৰ পৰাই গম পায়, পি টি চি এল ফ'ৰ টু মাইনাছ, এইটোতো তোমালোকৰ স্কুৱেৰ প্লেনাৰ, মানে ডি এছ পি টু, পি চি এল ফাইভ এইটো তোমালোকৰ এছ পি থ্ৰী ডি, আৰু বি চি এল থ্ৰী এইমাত্ৰ কৰিলোঁ মই গোটেইখিনি এছ পি টু, চ' অপশ্যন নম্বৰ বি। নেক্সট আহোঁ 20 নম্বৰ কুৱেশ্যনটোলৈকে। দ্য কমন ফিচাৰ্ছ এমং দ্য স্পেচিছ চি এন মাইনাছ চি অ' এণ্ড এন অ'। চি এন মাইনাছ, এইটো কেইটা ইলেক্ট্ৰন আছে, 14টা, ই আছে 14, অলপ আগতে কৰি আহিছোঁ, চ' নকৰোঁ বাৰে বাৰে, 14টা, চ' বন অৰ্ডাৰ এণ্ড আইচ' ইলেক্ট্ৰনিক, গোটেইকেইটাৰে 14টা আছে, চ' বন অৰ্ডাৰ হ'ব এণ্ড আইচ' ইলেক্ট্ৰনিক, বন অৰ্ডাৰ 3 এণ্ড আইচ' ইলেক্ট্ৰনিক, বুজি পাইছা? গোটেইকেইটা একে কম্পাউণ্ড পাবা। হৈ গ'ল, দ্য হাইব্ৰিডাইজেশ্যন অফ দ্য এটমিক অৰবাইটেল অফ দ্য নাইট্ৰজেন ইন এন অ' টু, এন অ' টু পজিটিভ, এন অ' থ্ৰী মাইনাছ এণ্ড এমনিয়াম পজিটিভ। এন অ' টু পজিটিভৰ যদি ষ্ট্ৰাকচাৰটো চাব যোৱা, অ'কে, এইটো হ'ল এন অ' টু পজিটিভৰ ষ্ট্ৰাকচাৰ, ইয়াৰ হাইব্ৰিডাইজেশ্যন কি হয়, এছ পি, দেন এন অ' থ্ৰী অক্সিজেন, অক্সিজেন মাইনাছ, ইয়াৰ তুমি ষ্ট্ৰাকচাৰ পাবা এছ পি টু। অ'কে, এইটো জানা তোমালোকৰ অলৰেডি, এন এইচ ফ'ৰ পজিটিভ, এইটো তোমালোকৰ হাইব্ৰিডাইজেশ্যন পাবা এছ পি থ্ৰী, চ' অপশ্যন কোনটো কাৰেক্ট হ'ব, এছ পি আছে, এছ পি টু আছে, এছ পি থ্ৰী আছে, চ' অপশ্যন কোনটো পাবা, এছ পি, এছ পি টু আৰু এছ পি থ্ৰী বি। অ'কে, দেন 22 নম্বৰ কুৱেশ্যন, ইন দ্য কম্পাউণ্ড চি এইচ টু চি এইচ এণ্ড চি এইচ টু চি এইচ টু চি থ্ৰী, দ্য চি টু চি চি থ্ৰী বন ইজ অফ, চোৱা চি টু
চি থ্ৰী বুলি কৈছে। চ' এক নম্বৰত আহিব চোৱা এলকিন আৰু এলকাইনৰ মাজত এতিয়া প্ৰায়ৰিটি চাব লাগিব। নাম্বাৰিং কৰিব গ'লে ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স। চ' এইটোৰ হাইব্ৰিডাইজেশ্যন কিমান আছে? এছ পি টু, আৰু এইটোৰ হাইব্ৰিডাইজেশ্যন আছে এছ পি থ্ৰী। চ' এছ পি টু এণ্ড এছ পি থ্ৰী, বুজি পাইছা? নেক্সট কুৱেশ্যন চোৱা, দ্য জ্যামিতি অফ এইচ টু এছ এণ্ড ইটছ ডাইপল মোমেণ্ট। এইচ টু এছৰ জ্যামিতি তোমালোকৰ কি হয়? এংগুলাৰ, এংগুলাৰ, আৰু ইয়াৰ যদি ডাইপল মোমেণ্ট তুমি চাব যোৱা এই মলিকুলটো কি হয়, যিহেতু তোমালোকৰ ইয়াতে তোমালোকৰ লোন পেয়াৰ চন পেয়াৰ আছে, গোটেইখিনি ষ্ট্ৰাকচাৰটো এনেকুৱা হ'ব ন, লোন পেয়াৰ এনেকৈ আছে, লোন পেয়াৰ এনেকৈ আছে, এনেকৈ এনেকৈ টানিব। চ' আল্টিমেটলি এই মলিকুলটো কি পাবা তোমালোকে? পোলাৰ পাবা। চ' মলিকুলটো এংগুলাৰ এণ্ড নন জিৰ'। নেক্সট আহোঁ, দ্য জ্যামিতি এণ্ড দ্য টাইপ অফ হাইব্ৰিড অৰবিটেল প্ৰেজেণ্ট এবাউট দ্য চেণ্ট্ৰেল এটম অফ বি এফ থ্ৰী। এইমাত্ৰ কৰালোঁ এইটো ট্ৰাইগনেল প্লেনাৰ এছ পি টু। অ'কে, হুইচ ওৱান অফ দ্য ফলোয়িং কম্পাউণ্ড হেজ এছ পি টু হাইব্ৰিডাইজেশ্যন? এছ পি টু হাইব্ৰিডাইজেশ্যন বুলি ক'ব গ'লে তোমালোকৰ আহে অপশ্যন নম্বৰ বি। মই অলৰেডি ক'লোঁ এছ অ' টু, ইয়াৰ তোমালোকৰ হাফ ইনটু কিমান হ'ব? ছালফাৰ অ' ছিক্স, অনলি থ্ৰী, থ্ৰী মানে কি হয়? এছ পি টু। অ'কে, নেক্সট আহোঁ, এমং কে অ' টু, এ এল অ' টু, বি এ অ' টু এণ্ড এন অ' টু পজিটিভ আনপেয়াৰ ইলেক্ট্ৰন ইজ প্ৰেজেণ্ট ইন। এইমাত্ৰ এইটোতো আমি জানোৱেই, এইটো তোমালোকৰ পেৰামেগনেটিক হয়। দেন বি বি এ অ' টু, বি এ অ' টু টু মাইনাছ হ'ব, এইটো তোমালোকৰ পেৰামেগনেটিক, তোমালোকৰ এইটো পেৰামেগনেটিক নহ'ব। এ এল অ' টু মাইনাছ, এইটো তোমালোকে যদি চাব যোৱা এইটো পাবা তোমালোকৰ অ' টু, তোমালোকৰ প্লাছ থ্ৰী, ৱেইট ওৱান মিনিট, এইটো যদি চাব যোৱা গোটেইখিনি তোমালোকৰ এন অ' টু পজিটিভ, এন অ' টু পজিটিভ, এইটোতো আনপেয়াৰ ইলেক্ট্ৰন নাপাবাই, এইটো নহ'বই, এইটো নহ'বই, বহুত অক্সিজেন, এইটো তোমালোকৰ অ' টু মাইনাছ ষ্টেটত থাকিব, এইটো এ এল অ' টু মাইনাছ, এইটো তোমালোকৰ এইটো পাব নোৱাৰা অনলি। চ' তোমালোকৰ কোনটো অপশ্যন হ'ব? অনলি কে অ' টু উইল বি দ্য কাৰেক্ট অপশ্যন। নেক্সট আহোঁ, দ্য চাইনাইড আয়ন চি এন মাইনাছ এন টু আৰ আইচ' ইলেক্ট্ৰনিক, বাট ইন কণ্ট্ৰাষ্ট টু চি এন মাইনাছ এন টু ইজ কেমিকেলি ইনাৰ্ট বিকজ অফ। এন টু তোমালোকৰ নিউট্ৰেল হয় ন, কিহৰ কাৰণে হয়? তোমালোকৰ এইটো, তোমালোকৰ যদি চাব যোৱা ইনাৰ্ট মলিকুল হুৱেল চি এন ইজ হাইলি এক্টিভ আয়ন, সাতাইছ, তোমালোকৰ সাতাইছ নম্বৰটোৰ অপশ্যনটো যদি চাব যোৱা এবচেঞ্চ অফ বন পলাৰিটি, বুজি পাইছানে? কিহৰ কাৰণে ই ইনাৰ্ট হ'ব? ই নিউক্লিয়োফাইল হিচাপে, চি এন মাইনাছটো নিউক্লিয়োফাইল হিচাপে ৰিয়েক্ট কৰিব পাৰে, বাট এন টু তোমালোকৰ কি হয়? পলাৰ নহয় ন, ই নন পলাৰ মলিকুল। চ' সেইকাৰণে হৈ যাব, ল' বন এনাৰ্জি এইটো হ'ব নোৱাৰে তোমালোকৰ। আঠাইছ নম্বৰটো ডিৰেক্টলি তোমালোকে এইটো অপশ্যন নম্বৰ বি হ'ব। নেক্সট আহোঁ, আঠাইছ নম্বৰ, এমং দ্য ফলোয়িং স্পেচিছ আইডেণ্টিফাই দ্য আইচ' ষ্ট্ৰাকচাৰেল পেয়াৰ। আইচ' ষ্ট্ৰাকচাৰেল পেয়াৰ বুলি ক'ব গ'লে যিবিলাকৰ হাইব্ৰিডাইজেশ্যন নহয়, যিবিলাকৰ ষ্ট্ৰাকচাৰটো ছেম আছে। এতিয়া ষ্ট্ৰাকচাৰ ছেম বুলি ক'ব গ'লে চোৱা, আমি যদি আকৌ এন এফ থ্ৰী, এন এফ থ্ৰী তোমালোকৰ কি হ'ব? এনেকুৱা, দেন এন অ' থ্ৰী, এইমাত্ৰ আঁকিছিলোঁ আমি এন অ' থ্ৰী তোমালোকৰ কি হয়? এনেকুৱা। অ'কে, ইয়াৰ হাইব্ৰিডাইজেশ্যন এছ পি টু, দেন বি এফ থ্ৰী, এইটো হ'ল বি এফ থ্ৰী, এইটো বুজিছা? দেন আহিব এইচ থ্ৰী অ' পজিটিভ, চ' এইচ থ্ৰী অ' পজিটিভটো তোমাৰ এনেকুৱা। অ'কে, এইচ থ্ৰী অ' পজিটিভ তোমাৰ এনেকুৱা পাবা। চ' অপশ্যন নম্বৰ এন এফ থ্ৰী ষ্ট্ৰাকচাৰ আৰু এইচ থ্ৰী অ' পজিটিভৰ ষ্ট্ৰাকচাৰ একেই, আৰু এন অ' থ্ৰী মাইনাছ আৰু বি এফ থ্ৰী ষ্ট্ৰাকচাৰ একেই। চ' আঠাইছ নম্বৰ কোনটো হ'ব? অপশ্যন নম্বৰ চি। নেক্সট আহোঁ, ঊনত্ৰিছ নম্বৰ, হুইচ ওৱান অফ দ্য ফলোয়িং মলিকুল ইজ প্লেনাৰ? এইমাত্ৰ কৰি আহিছোঁ বাৰে বাৰে, এইটো কুৱেশ্যন আহিয়ে থাকে। অপশ্যন নম্বৰ ডি, দ্য মেক্সিমাম পচিবল নাম্বাৰ অফ হাইড্ৰজেন বন এই ৱাটাৰ মলিকুল কেন ফৰ্ম, এইটো তোমালোকে জানা, যদি জানা তোমালোকে এইটো কুৱেশ্যনটো হয় অপশ্যন নম্বৰ ফ'ৰ। অ'কে, নেক্সট আহোঁ, আমি ত্ৰিছ লিখিছা এই দুটা, একত্ৰিছ নম্বৰ কুৱেশ্যনটোলৈকে, একত্ৰিছ, দ্য টাইপ অফ হাইব্ৰিড অৰবিটেল ইউজ বাই ক্লৰিন এটম ইন চি এল অ' টু মাইনাছ। চি এল অ' টু মাইনাছত তোমালোকৰ টাইপ অফ হাইব্ৰিডাইজেশ্যন। অ'কে, চি এল অ' টু মাইনাছৰ যদি ষ্ট্ৰাকচাৰটো চাব যোৱা তোমালোকৰ এইটো হয় ষ্ট্ৰাকচাৰ। এতিয়া যদি নৰ্মেলি চাব যোৱা, মই এনেই দেখাই দিওঁ, হাফ অফ ক্লৰিনত থাকে সাতটা ইলেক্ট্ৰন, অক্সিজেনটো আমি নধৰোঁ, চাৰ্জ ইয়াৰ কি আছে? এছ পি থ্ৰী, এইটো কিমান হ'ব? ফ'ৰ হ'ব ন? চ' এছ পি থ্ৰী, এনেকৈ লিখি ল'বা ডাইৰেক্টলি।
বুঝি পাইছা? এনেকৈ ওলাবা হা, নৰ্মেলি এনেকৈ ওলায় সব বস্তু। নেক্সট আহোঁ, দ্য মলিকুল হুইচ ইজ পিৰামিডেল শ্বেপ। পিৰামিডেল শ্বেপ বুলি ক'ব গ'লে তোমালোকে এইটো এইটো জানিবানে? পিৰামিডেল শ্বেপ নাইট্ৰজেন তোমালোকৰ পি চি এল থ্ৰী, পি চি এল থ্ৰী চোৱা, 5টা ক্লৰিন আছে, 3টা হাফ অফ তোমালোকৰ হাফ ইনটু 8 ইকুৱেল টু 4, এছ পি থ্ৰী হয়। বাট ইয়াতে এটা ইলেক্ট্ৰন নাই, মানে তোমাৰ 1 লোন পেয়াৰ আছে আৰু 3 বন পেয়াৰ আছে, চ' এইটো পিৰামিডেল শ্বেপ। বুজি পাইছা? অপশ্যন নম্বৰ এ। নেক্সট আহোঁ আমি 33, হুইচ অফ দ্য ফলোয়িং ইজ পেৰামেগনেটিক। বাৰ বাৰ কুৱেশ্যন এটা আহে, অ' টু মাইনাছ দ্য চি চি এল এংগল ইন 11 টেট্ৰাক্লৰ' ইথিন, টেট্ৰাক্লৰ' মিথেন ৰেচপেক্টিভলি, 11 টু টু টেট্ৰাক্লৰ' ইথিন এণ্ড টেট্ৰাক্লৰ' মিথেন। নাও টেট্ৰাক্লৰ' ইথিন, ইথিন বুলি কোৱাৰ লগে লগে ইয়াৰ এংগলটো কি হৈ যায়? এছ পি টু, ইয়াৰ এংগল আহে এছ পি টু, আৰু এইটো আহে এইটো মিথেন, 109.50 ডিগ্ৰী। চ' এছ পি টু হ'লে এইটো হৈ গৈছে, এছ পি টু হ'লে ইয়াৰ এংগল আহে 120 ডিগ্ৰী, এইটোৰ হাইব্ৰিডাইজেশ্যন হ'ল এছ পি থ্ৰী। বুজি পাইছা? হৈ গ'ল। নেক্সট আহোঁ, দ্য মলিকুল ডেট হেজ লিনিয়াৰ ষ্ট্ৰাকচাৰ, এইটো আৰু ক'ব লাগেনে? অপশ্যন নম্বৰ এ। দ্য স্পেচিছ ইন হুইচ দ্য চেণ্ট্ৰ'টম ইউজেছ এছ পি টু হাইব্ৰিড অৰবিটেল ইন ইটছ বণ্ডিং বণ্ডিং ইজ, তোমালোকৰ কি সুধিছে যে এছ পি টু হাইব্ৰিডাইজেশ্যন কোনে ইউজ কৰে? এইটো যদি চাব যোৱা তোমালোকৰ অপশ্যন নম্বৰ কিটো হয়? অপশ্যন নম্বৰ এইটো, চি এইচ থ্ৰী পজিটিভ। বুজি পাইছা? কাৰ্বনৰ তোমালোকৰ কিমান থাকিব? হাফ অফ কাৰ্বনত আছে কিমান থাকে? 4টা, হাইড্ৰজেন আছে 3টা, মাইনাছ 1 মানে হাফ অফ 6 ইকুৱেল টু 3 ইকুৱেল টু এছ পি টু। বুজি পাইছা? এইটো হৈ গ'ল। দেন 37 কুৱেশ্যন, অফ দ্য ফলোয়িং কম্পাউণ্ড হুইচ উইল হেভ এ জিৰ' ডাইপল মোমেণ্ট। জিৰ' ডাইপল মোমেণ্ট বুলি ক'ব গ'লে তোমালোকৰ চোৱা, এইটো মই আৰু নকওঁ বেছিকৈ, এইচ চি এল চি এল এইচ, ইয়াৰ ডাইপল মোমেণ্ট কি হ'ব? জিৰ' অ'কে, 37ৰ চি হৈ গ'ল। ইয়াৰ কি পাবা? মিউ ইকুৱেল টু 0। দেন আহোঁ, দ্য হাইব্ৰিডাইজেশ্যন অফ সালফাৰ ইন সালফাৰ ডাই অক্সাইড এছ অ' টু, বাৰে বাৰে এছ অ' টু, এছ অ' টু বুলি ক'লে এগেইন কি আহে? এছ পি এছ অ' টু। চোৱা এছ অ' টু ইয়াতে কি আহিব, এইটো যদি চাব যোৱা তোমালোকৰ ইন এছ অ' টু, যদি এইটো এইটো হ'ব নোৱাৰে, তোমালোকৰ এছ অ' টুৰ ষ্ট্ৰাকচাৰটো যদি চোৱা, এছ অ' টু এইটো হ'ব তোমালোকৰ এছ অ' টুৰ ষ্ট্ৰাকচাৰ। ইয়াতে সালফাৰটো কি হিচাপে ইউজ কৰিছে? আমি লিনিয়াৰ হিচাপে ইউজ কৰোঁ, ইয়াৰ হাইব্ৰিডাইজেশ্যন হ'ল এছ পি। অ'কে, 38ৰ এ, এইটো তোমালোকৰ হাইব্ৰিডাইজেশ্যন কনচেপ্টেদি ওলাব নোৱাৰি। চ' আজিলৈকে আমি ইমানতে এৰিছোঁ। চ' আজি আমি কি কি ডিছকাছ কৰিলোঁ? ভেলেন্স বন থিউৰি, লগতে ৰেজন তোমালোকৰ এইটো কি বুলি কয়, ভি এছ ই পি আৰ থিউৰি, আৰু লগতে মলিকুলাৰ অৰবিটেল থিউৰিৰ কুৱেশ্যন অহা নাই, হাইব্ৰিডাইজেশ্যনৰ কনচেপ্টৰ আমি কুৱেশ্যনখিনি কৰিলোঁ। চ' যদি তোমালোকৰ ভিডিঅ'টো ভাল লাগিছে, তোমালোকৰ ফ্ৰেণ্ডৰ মাজত শ্বেয়াৰ কৰিবা, কাৰণ কিয় এইটো এটা ইনিচিয়েটিভ, আমি 1000ৰ একদম ওচৰা ওচৰি আছোঁ। পাৰিলে শ্বেয়াৰ কৰিবা, শ্বেয়াৰ বাৰু কৰিছা অলপ চলপ, তথাপিও আৰু এটা দুটাক শ্বেয়াৰ কৰিবা, জুনিয়ৰক শ্বেয়াৰ কৰিবা, যাতে তাহাঁতে আগলৈকে নেক্সট ইয়াৰলৈকে এক্সামটো দিব পাৰে বেছি ভালকৈ, এতিয়াৰ পৰা প্ৰিপেয়াৰ হয়। চ' আজিলৈ আমি ইমানতে এৰিছোঁ। অ'কে, বাই।